হ্যালো বন্ধুরা, গুহাটি মাছ মজিয়া পর আপনার মরমর দীপ। মই আজি কত কত যাম আপনার লেখাই আছো। প্রথমতে আপনার লোকে চাই লোক কি বড়িয়া বস্তু মই আজি বনাই নে খাম। চক চক চক, এইটো চা কি বস্তু! এইটো হল পুঠি মাছৰ ফ্রাই। এটা পুঠি মাছ এ খোলাত দিয়া বলি কম আমি, আপনাদের কি কয় না জানো, মই খোলাত দিয়া বলি কম। পুঠি মাছৰ ফ্রাই অল্প আন্ধার হয়ে আছে, মই রুমের ভিতর আছো। জাস্ট পুঠি মাছ পাইছো রুমের ওসরতে আহিছিল, লোকেল বলে কোয়াপা আনিছে, তাকে বনালো আপনার দেখাইছো। এটা বহুত দিনের পাশে এই বস্তু মানে ফ্রাই বলে ফ্রাই খাম। আগতে মায়ে বনাই দিয়ে হে খাই পাওয়া মনত আছিল, কিন্তু বহু দিনের পাশে মানে ফ্রাই করে নিজে খাম। ঠিক আছে বন্ধু, লগ পাই এটা কত কত যান আপনার দেখাই আছো। লাহে লাহেকে ভিডিওটা আরম্ভ করে দিছো রুমের ভিতর পরে, আপনার গুড মর্নিং জানাই নাই, এরপরে ভিডিওটা আজি মানে আরম্ভ করে দিছো। ঠিক আছে, ওকে। পুঠি মাছৰ ফ্রাই, মাছত পুঠি মাছৰ মাছ খোলাত দিয়া, একেবারে টেস্টি টেস্টি বনাই লৈ এতিয়া মারি দিও এখাস। খোৱা হৈ গ'ল, একেবারে টুপনি টুপনি লাগিছে। কাম অলপ আছে বাৰু, এতিয়া ওলাই যাওঁ। জি এম চি এইচত কাম অলপ আছে, এইটো কামটো কৰি আহি আছো, তাত লগ পাই আছো। খাই বুই লৈ ডাইৰেক্ট ঘূৰি উৰি জি এম চি এইচত পালোগৈ। তাৰপিছত ভিতৰত সোমাই যিকেইটা কাম আছিল কৰিলোঁ, সেই ভিতৰত পাই ভিতৰত যাই গম পালোঁ বোলে ৰিপৰ্টটোৱে অহা নাই। মই যি কামৰ কাৰণে আহিছিলোঁ এই কামেই নহ'ল। তাত যা তাত যা তাত খুঁত ইডিকি খুঁত কওঁতে কওঁতে টাইমে গ'ল। লাষ্টত যাইহেনে ক'ত যাব লাগে বোলে মেডিকেল কলেজত গ'লেহে খবৰটো পাব। এতিয়ানো কি কৰিম, তুলুক তুলুককৈ আহিনে মেডিকেল কলেজতে আহি গ'লোঁ। কিনো কৰিম, আহিবতো লাগিব, এতিয়া ৰিপৰ্টটো চাব লাগিব। সোমাই গ'লো এইকাৰণে ভিতৰলৈ, মেডিকেল কলেজৰ গেটৰ ভিতৰলৈ। গুৱাহাটী মেডিকেল কলেজত ময়ো এইবাৰ প্ৰথম আহিছোঁ। ভাবিছোঁ এই ভিডিঅ' কেইটামানকে কৰিলোঁ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি কিছু দৃশ্য। সোমাই গ'লোঁ ৰিপৰ্টটো পাম বুলি, কিন্তু আশা নিৰাশাহে হ'ল। কিয়তো যায়নে একো লাভ নহ'ল, তাতো যায় বুলি কি ভাত খাব গৈছে আধা ঘণ্টা পিছত। ঘূৰি আহিলোঁ আৰু, আৰু আধা ঘণ্টা পিছত গ'লোঁ, তাত বোলে নহয়ে। যিটো জেগাত গৈছিলোঁ তাত সুধিলোঁ, তাত নহয়ে। আৰু ওপৰত যাবলৈ ক'লে ওপৰত গ'লোঁ, তাতো তালা মৰা। তাৰপিছত তাত ফোন নম্বৰ এটা আছিলে, কল কৰিলোঁ। আমনিয়ে লাগিছে আৰু, আজি মই এইটো ৰিপৰ্টৰ কাৰণে ঘূৰি ঘূৰি কিনো ক'ম, উপায়তো নাই। তাত কল কৰিলোঁ নম্বৰটোত, কল কৰি ক'লে বোলে কিবা কিটছে অহা নাই, কিবা টেষ্ট কৰা কিটে অহা নাই, কিনো কৰিম। এতিয়া কলটো কৰিলোঁ, ৰিপৰ্টটো বোলে পাঁচদিনৰ পিছতহে পাব। ঠিক আছে, এতিয়া মই কিনো কৰিম, ঘূৰি আহিলোঁ, বেগটো হোম, কিটটো বোলে পাঁচদিনৰ পাছতহে খবৰ ল'ব লাগে। ঠিক আছে, ঘূৰি ঘূৰি ভাগৰ লাগি এতিয়া নিজৰ ৰুমৰ ষ্টেপটো দেখি ভাগৰ কোনোকে অলপ ককা পাইছোঁ। কিনো কৰিম, আহি পালোঁ নিজৰ দৰ্জা, অলপ জিৰাই লৈ লগ পাই আছোঁ। ঠিক আছে, হেল্ল' বন্ধুৰা, মই এতিয়া নিজৰ ছাদৰ ওপৰত, ছাদ এটা আছে, তাত আহি কিনে মই ভিডিঅ' বনাই আছোঁ। ঠিক আছে, এইখিনি ইডিকি আছে মোৰ ৰুম, কেতিয়াবা কেতিয়াবা ভিডিঅ' বনাই থাকোঁ এই ছাদৰ পৰা। ইডিকি উঠি আহি কিনে এই ছাদতে মই আছোঁ। মই আপোনালোকক এটা বস্তু এটা দেখাওঁ, আমাৰ গাঁওবোৰে খেতি কৰে, চব্জি চব্জি খেতি কৰে গোটেইখিনি গাঁৱতে। আপোনালোকৰ গুৱাহাটী চিটিৰ ভিতৰতো কিছুমান মানুহে নিজৰ ছাদৰ ওপৰত যিখিনি জাগামি পায় সেইসমূহত কি কৰে, চব্জি তব্জি ৰুবলৈ ৰুই তো তেনেকৈয়ে লগাইছে। ইয়াত চা কি আছে, এইটো লাও কোমোৰা হ'ব চাগে, এইটো কোমোৰা লগাইছে ইয়াত। তাৰপিছত ইয়াতো কিবাকিবি লগায়, ইয়াতো লগায়, তাৰপিছত ইয়াতো আছে কোমোৰা, এদিকেও আছে, তাৰপিছত এই তলতো আছে, সেই তলতো আছে চা, এইবিলাকতো আছে, এইবিলাকো হয়। ঠিক আছে, আৰু এদিকেও আছে, কিবাকিবি লগাই থৈ দিয়া আছে, চব চব্জি লগাই থৈ দিয়া। মানে গুৱাহাটীত অলপ চলপ হ'লেও চবেই চব্জি খেতি কৰেই, ওপৰত আৰু যিখিনি ছাদ পায় তাৰমানে গাৰ্ডেন হিচাপেও ব্যৱহাৰ কৰে, আৰু চব্জি নিজে খাবলৈ কাৰণে ব্যৱহাৰ হৈ যায়, সেইকাৰণে চবেই এনেকৈ লগায় আৰু। ঠিক আছে, আমাৰ ওচৰতে এইবিলাকো চাব পাৰে, এইটো ইটো বিল্ডিঙতো আছে এইকেইটা, এইকেইটা লগাইছে। ঠিক আছে, তাৰপিছত ইটো ইটো বিল্ডিঙতো আছে এইকেইটা লগাইছে, চাই এইকেইটা চব্জি আছে ইটো বিল্ডিঙতো, ঘৰ চৰ বনাই নাপৰা কিবা এটা লগাইছে, ইয়াৰ ওপৰতো আছে। ঠিক আছে, এনেকুৱা সকলোৱে লগায় আৰু, টাউনত থকা মানুহবিলাক নিজৰ ছাদত গাৰ্ডেন হিচাপে চখ চখ হিচাপে লগায়। কিন্তু আমাৰ গাঁৱৰ মানুহকেইটাই আজিকালি চব্জি তব্জি লগাবলৈ এৰিছে, মাটি বাৰী থাকিলেও কিছুমান মানুহে এলেহুৱাতে নলগায়, যদি ঘৰতে ভালকৈ খেতি বাতি কৰে তেতিয়াহ'লে নিজৰ কাৰণে ভাল আৰু, টকা পইচাও বাচিব। তেতিয়াহ'লে আপোনালোকো ঘৰত খেতি চেতি কৰি এনে খালে ভাল, সাৰ আজিকালি পেষ্টিচাইড ইমান ব্যৱহাৰ কৰে, মানুহকেইটাৰ স্বাস্থ্য পাতিৰ কাৰণেও হানিকাৰক, সেইকাৰণে ঘৰতে যদি খেতি বাতি কৰি এনে খাব পাৰে ভাল, গোটেই বছৰটোৰ কাৰণে গটাই ল'ব পাৰে, তেতিয়াতো ভালেই কথা ন। তেতিয়াহ'লে চবেই যদি এনেকৈ কৰেতো ভালেই। বেছিভাগে আজিকালি কমাৰ্চিয়েল ইউজৰ বাবে খেতি বাতি কৰে, একেবাৰে নিজৰ খেতিটোতো আৰু এক্সট্ৰাকৈ ৰাখি নাই,
বাকি রাইজর কারণে যেহেতু খেতি করে কিবিলাকে আর দেখিলে ভয়ে লাগে ঠিক আছে, সেখানে আপনাদের ঘরতে খেতে বাতি করে হিনে সবজি তবজি খেতে করে হিনে যান পারে খাবলে চেষ্টা করো ঠিক আছে, এ দীর্ঘজীবী হব নবা আপনি বেমারত সদায় পড়ে থাকবে ঠিক আছে। আপনাদের মরমত দীপক ইয়ারপা ভিডিওটি সামরণি মারিছো, বাই বাই।